Okay, so hello everyone and welcome back to Pariksha Mitra SSC and Railway. So আজি এই চেনেলটোত আমি প্ৰথম লাইভ ক্লাছ কৰিম যি ক্লাছেছ ষ্টাৰ্ট হৈ আছে SSC GD ৰ পৰা SSC GD ৰ মেথছৰ PYQ আমি ডিসকাস কৰিম লগতে এনেকৈ ক্লাছেছ চলি থাকিব SSC GD ৰ এটা ধুনীয়া ভেকেন্সি আমি দেখিব পাম বহুত সোনকালে বা এপ্লাই ষ্টাৰ্ট হৈ যাব নৱেম্বৰতে হয়নে নাই সো আমি মেথছৰ ক্লাছেছ আৰম্ভ কৰিম বাকি যিসকলে জয়েন কৰিছে সোনকালে এবাৰ আজি শেয়াৰ কৰিব লাগিব কাৰণ ফাৰ্স্ট ক্লাছ হয় নতুন চেনেলত तो शेयर तो बनता है तब আমি মেথছৰ সলভ কৰিম এনেকৈ আমি পেপাৰ সলভ কৰিম এইটো 2024 ৰ যেটো 20 তাৰিখত এক্সাম হৈছিল হেতৰ প্ৰথম শিফটৰ ফাৰ্স্ট পেপাৰ ওকে বাকি সকলো এবাৰ শেয়াৰ কৰি দিব তাৰ পিছত আমি স্টাৰ্ট কৰিম राधे राधे पहले एक बार शेयर तो बनता है सबसे आज ओके আৰু সলভ কেনেকৈ কৰিব লাগে বা ট্ৰিকবোৰ কি হয় ধুনিয়াকে চাব পাৰিব ओके सो लेट्स स्टार्ट মেইন চ্যানেলত খবৰ পোৱা নাই সাগে ৰাইট মেইন চ্যানেলত এটা মেসেজ দিব লাগিছিল লেটস সি যিসকল জয়েন কৰিছে আমি স্টাৰ্ট কৰো এসএসসি জিডিৰ আমি মেথছৰ ক্লাছ আৰু জিডিৰ যেটো আপোনালোকে সিলেবাসটো জানে ৰাইট জিডিৰ কি সিলেবাস বা সিলেবাসত কি আয় প্ৰথমত অলপ সিলেবাস আমি ডিসকাস কৰিলো তাৰ পিছত আমি ক্লাছেছ স্টাৰ্ট কৰিম জিডিত আপোনালোকে দেখা পাব জিকে দেখা পাব ৰাইট ৰিজনিং দেখা পাব ম্যাথছ দেখা পাব আৰু হয় ইংলিশ লব পাৰে নহলে হিন্দী লব পাৰে অপশনাল হয় যিকোনো এটা লব দিব বা যিকোনো এখন সলভ কৰিব লাগিব ওকে সো জিকেত আপোনালোকৰ 20টা কোৱেশ্চন আহে 20 কোৱেশ্চনস ৰিজনিংতো 20 কোৱেশ্চন ম্যাথছতো 20 কোৱেশ্চন আৰু ইয়াতো 20 কোৱেশ্চনস যিকোনো এটা আৰু 20 কোৱেশ্চন আমাৰ অসমৰ ল'ৰা-ছোৱালী বেছিভাগে হিন্দী লয় আৰু হিন্দী সলভ কৰাও সহজ হয় মাৰ্কস উঠাব পাৰে ধুনিয়াকে ওকে সো পাৰ কোৱেশ্চন 2 মাৰ্কস কে থাকে সো এই কেটা হৈছে যেটো কোনটো টপিকৰ পৰা কিমান কোৱেশ্চনস আহে okay so let's start আমি সলভ কৰো প্ৰথম কোৱেশ্চন সিম্পলিফিকেশনৰ কোৱেশ্চন দিয়া আছে what is the value of 41 into 36 into of 4 মাজত ডিভাইড আছে দিয়া আছে এটো কেনেকৈ সলভ কৰিব ইয়াৰ বাবে আমাৰ বদমাছ ৰুল জানিব লাগিব ৰাইট বদমাছ ৰুলটো কি আছিল অফ মানে কি বুজায় সিধাকে পূৰণ লিখি দিয়ক ৰাইট অফ মানে কি বুজায় বেলেগ একো নহয় পূৰণ হয় 96 to divide 24 এটোই আছে ওকে এটা সলভ কৰি দিয়ক আনসার আহি যাব কোনোবাই ট্রাই কৰিব বিচাৰে যদি কৰিব পাৰে ডাইৰেক্টলি 41 ইনটু ইয়াত 36 ইনটু 4 কিমান হ'ব 34 ত 120 আৰু 4 6 24 144 হ'ব ৰাইট 36 ইনটু হেৰি পূৰণ কৰিলে 44 হৈ যাব ডিভাইড আছে এটো ব্র্যাকেটটো আমি সলভ কৰিলে কিমান পাম 96 ইনটু 2 ডিভাইডেড বাই 24 বা আমি ডাইৰেক্টলিও কৰিব পাৰি 96 ইয়াক তো দেখোতে পাজল লাগিছে রাইট এক সিম্পলিফাই আমি কেনেকৈ লিখিব পাৰি 96 ইনটু 2 ইয়াক আমি এনেকৈ লিখি দিব পাৰি 24 হৈ গল 24 4 বাৰত 96 ক্যান্সেল হৈ যায় ৰাইট আৰু 4 ইনটু 2 তো কিমান পাই যাম আমি ইমান গুটেইখিনি মানে কিমান 4 ইনটু 2 8 8 পাই যাম গুটেইখিনি মানে কিমান বুজাইছে 8 বুজাইছে ৰাইট তাৰ মামা কৈছে আৰু 4000 পোষ্ট আহিব বুলি আসাম পুলিচত লাইভ কৈছে হয় তেনেহলে তো লাগি যোৱা আৰু তো ইয়াত সলভ কৰিলে কিমান হৈ আছে আমাৰ 8 সলভ কৰি দিয়ক आंसर খতম 41 144 8 ৰে ডিভাইড কৰিলে কি হ'ব 144 8 ৰে ডিভাইড কৰি দিয়ক এক সেকেন্ড এটা ডিভাইড কৰক মই আহিছো ওকে সো কি আহি আছে 18 টাইমছত হৈ গল তো এটো হৈ গল 18 তো এতিয়া গুটেইটো আমি পূৰণ কৰি চাম নেকি 41 into 18 কিমান হয় গুটেইটো আমি পূৰণ কৰিম নে দৰকাৰ আছে নে দৰকাৰ নাই কাৰণ আমি এককৰ ঘৰত যদি পূৰণ কৰো 1 আৰু 8 আনসারত কি আহিব লাগিব ইউনিট ডিজিটত এককৰ ঘৰত 8 আহিব লাগিব তাৰ আগত সংখ্যাবোৰ আহিব 8 কত দেখা পাইছে এটোতে আছে গুটেইটো পূৰণ কৰি টাইম ওয়েস্ট কৰি কি লাভ আছে দৰকাৰ আছে নে গুটেইটো পূৰণ কৰাৰ কোনো দৰকাৰে নাই গুটেইখিনি পূৰণ কৰাৰ হয় নাই
গোটেইটো পূৰণ কৰি কি কিয় কাৰণে টাইম আমি ৱেষ্ট কৰিম আমি স্মাৰ্ট হয় ন খতম টাটা বাই বাই ইয়াতে চাওক ইয়াতে বহুতে কি কৰিব ইয়াতে মই কৈছোঁ মেক্সিমামে কি কৰিব এক্সামত গৈ 96 into 2 পূৰণ কৰিব প্ৰথমত যেহেতু অফ আছে চ' অফ প্ৰথমত সলভ কৰিব হয়নে নাই তাৰপিছত 24 হৰণ কৰিব বাট আল্টিমেটলি অফ মানে কি পূৰণ হয় 96 into 2 ডাইৰেক্টলি 24 ৰে কাটি দিয়ক একে লাইনতে গোটেইখিনি সমাপ্ত হৈ গ'ল জাষ্ট ইমানখিনি লিখিব লাগিল গোটেইখিনি সমাপ্ত okay I am from Chhattisgarh okay, who is from Chhattisgarh this class especially for the students of Assam only okay so you can watch but I don't think so you can understand Assamese language okay next question 7200 is divided among PQR ratio is 1/2 4 and 3/2 তেনেহলে আমি কেনেকৈ সলভ কৰিম প্ৰথমতে তো বহুত এই ৰেশিও চাই ভয় খাই যাব এসে কেসে কিয়া যায় একো নহয় ইয়াত ৰাইট ভয় খাবই না লাগে একো নহয় এক আমি সিম্পল কৰিব পাৰি ৰাইট সিম্পল কৰিব পাৰি নে পাৰি দুইটাৰ তলতে 2 আছে প্ৰতিটোৰে 2 এৰে পূৰণ কৰি দিয়ক এটো 2 কাটি যাব ইয়াৰ লগত 2 পূৰণ হৈ যাব ইয়াৰ লগতো 2 পূৰণ কৰি দিয়ক বাস এটো 2 ক্যান্সেল সো আমি কি পালো এটো 2 ক্যান্সেল ইয়াতে পালো আমি 1 রেশিও 2 রেশিও সরি 8 রেশিও 3 এটো পালো এটো হল পি এটো হইছে কিউ এটো হইছে আর আমার কার উলাব দিছে কার ভ্যালু লাগে আর এর ভ্যালু লাগে আর এর অংশ কিমান আর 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 তো টোটাল কিমান আছে 8 1 9 9 আর 3 12 রাইট টোটাল রেশিও 12 লাগে কার আর 3 উপৰত আহি যাব কিমান আছে 7200 बस आंसर आही गल 1800 टका डन ऑप्शन डी इज द करेक्ट आंसर 1800 राइट व्हाट इज द करेक्ट आंसर 1800 खत्म बाकी यात আমি ডাইরেক্টলিও কৰিব পাৰি রাইট অৰেলি সলভ হৈ যায় এটো জাস্ট এটো সলভ কৰিব লাগে এটো ভাঙিব লাগে ভাঙি দিলা রেশিও কি পালো 1 8 and 3 যোগ কৰি দিয়া মনে মনে 8 1 9 9 3 12 12 equal to 7200 12 equal to 72 7200 12 72 কেইবাৰত যায় 12ক যদি 6 বাৰ পূৰণ কৰো 72 হয় তাৰ মানে 1 ইউনিটৰ মান 600 হ'ব লাগে কিমান 3 3 into 600 1800 অৰেলি সলভ হয় ব্ল্যাক okay next okay Rohit buys an old bat 2320 and spends 180 on it and sells it for 2400 Rohite 2320 টকাত এটা ব্যাট কিনে and তাৰ ওপৰত আৰু ব্যাটত অলপ খৰচা কৰে 180 টকা তাৰ পিছত 2400ত বিক্ৰী কৰি দিয়ে ৰাইট সো কিনিছে কিমানত 2320 আৰু খৰচা কৰিছে এটো কষ্ট প্ৰাইসতে যাব আমাৰ ৰাইট সো কিমান হৈ গল 320 আৰু 180 2400 আৰু 2500 টোটাল কিমান তাৰ 2500 খৰচ হৈ গল ৰাইট এটো সিপি হৈ গল সেল কিমানত কৰিছে 2400 ত ৰাইট সেল কিমানত কৰিছে সেলিং প্ৰাইস 24 ৰাইট 2400 সেলিং প্ৰাইস 2400 ডিফারেন্স কিমান আহিছে 100 ডিফারেন্স তাৰ মানে 100 টকা লোকসানত ৰাইট লস 100 रुपीसৰ লসত বিক্ৰী কৰিছে আমাৰ টকাত না লাগে আমাক পার্সেন্টেজত লাগে তো 100 रुपीस 2500 or কিমান হয় বাস এটো উলাই দিও right so 00 and 00 cancel 25 4 বাৰত 100 so 4% কিমান percent loss 4% loss option number C is the correct answer okay 4% loss लगे रहो आंसर आता रहेगा है ना फर्स्ट क्लास फर्स्ट नतुन चैनल सो सब्सक्राइब तो बनता है एसएससी क्रैश कोर्स केতিয়া लॉन्च কৰিব অতি সোনকালে ओके एसएससी जीडी ओके जीडी কোনে কোনে দিব বুলি ভাবিছে এবাৰ রাইট রেজ ইওর হ্যান্ডস যে এবাৰ জিডিত এপ্লাই কৰিম আৰু জিডিত চাকৰি লও সেন্ট্রাল লেভেলৰ চাকৰি হয় ধুনিয়াকে ओके me CHSL বা এই যিবিলাক আমাৰ পেপাৰ ইকুয়েশনস আছে নহয়
যিবিলাক সলভ কৰিলে আপোনাৰ যিকোনো কামত আহিব, যিকোনো এক্সামত আমি বহিব পাৰি। আমাৰ অসমৰ এক্সামতো আসাম পুলিচো হৈ যাব ইয়াতে, আসাম পুলিচ SI লেভেলৰ কুৱেশ্যন ইয়াতে পাই যাব জিডিত। If the length of the rectangle is increased by 14.28%, right, length is increased by 14.28%, then how much percent should the breadth reduced to give the area same? এটা আয়তৰ, right, আয়তৰ length increase কৰি দিছে, length increase by 14.28%, আগত যিমান আছে তাতকে increase। এতিয়া breadth কিমান আমি কমাব লাগে, right, so that area কালি যেটো হ'ব ইকুৱেল হ'ব লাগে, কালি চেঞ্জ হ'ব না লাগে, রাইট। ধৰি লওক কালি আগতে 100 আছিল, সো এতিয়াও 100 হ'ব লাগে। ফাউন্ডেশন কোর্স SSC GD কাৰণে চলি যাব, কিন্তু SSC GD ওৰিয়েণ্টেড যদি আৰু প্ৰেক্টিস লাগে, PYQ লাগে, তেনেহলে ক্ৰাশ কোর্স আমি লঞ্চ কৰিম। ওকে, সো কেনেকৈ কৰিব বহুতেতো দেখিয়ে গম মানে ভয় খাই যাব, কেসে সলভ কিয়া যায় इसको। একো নাই ইয়াতে, কিমান আছে 14.28%, 14.28% माने किमान, पहले मुझको ये बताओ 14.28% कितना होता है, राइट। 14.28% कितना होता है, 1/7 होता है, राइट, 1/7 होता है। हाथत एक इंक्रीज होइसे, हाथत एक इंक्रीज होइसे, तार माने किमान न्यू प्राइस किमान हो जाबो, न्यू जेटु हेरि होबो 8 हो जाबो, राइट। किमान इंक्रीज होइसे 1, सो दैट्स ऑल, 1/8 100%, done and dusted, 12.5%. Next is the correct answer. 12.5%, right, right. Increase হোৱাৰ পিছত আমাৰ breadth reduce হ'ব লাগে, right, increase হোৱাৰ পিছত কিমান হৈ গ'ল 8, reduce কিমান হ'ব লাগে, reduce 1 হ'ব লাগে, so 1/8 खत्म, right, कहानी खत्म, पैसा हजम। next, okay, এইটো টাইপ কৰাইছো। There are 44 mangoes, 121 bananas and 11 apples, 11টা আপেল আছে। So these have to be arranged in a several rows in such a way that every row contains equal number of fruits and each row contains fruits of one type. What is the minimum number of rows? So ফল দোকানে বনাই দিছে আমাক, হয় না? কি কৈছে, আমাৰ হাতত 44 আম আছে, 121টা ফল আছে and 11টা আপেল আছে। ইহঁতক আমি কেনেকৈ সজাব লাগে, রাইট। যদি আপেল রাখিছে প্রতিটোতে আপেল হ'ব লাগে, এনেকে আপেল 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 আপেল। যদি ম্যাঙ্গো রাখিছে তো প্রতিটোতে ম্যাঙ্গো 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 হ'ব লাগে। প্রতিটোতে বানানা রাখিছে বানানা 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 হ'ব লাগে, আৰু সমান হ'ব লাগে, সব সমান হ'ব লাগিব, মানে ইকুৱেল নাম্বাৰ অফ ফ্ৰুটছ হ'ব লাগিব, ৰাইট। তো কেনেকৈ কৰিব এইটো, সিম্পল হয়। প্ৰথমত ইয়াৰ কি কৰিব লাগিব, আমি টেক HCF, ৰাইট। HCF মানে গসাউ, ৰাইট। ইয়াত মানে মই প্ৰতিটো বস্তু ভাঙি দেখুৱা নাই, ডাইৰেক্ট কৰি দিছোঁ যেহেতু PYQ ডিছকাশ্যন হয়। এটা গসাউ, राइट, LCM लो HCF लो दियो 44 में। अच्छा मुझे ये बताओ जरा, HCF ऑफ 44, 121 एंड 11 कितना होगा? HCF ऑफ 444, 121 एंड 11 कितना होगा? कितना होगा HCF? द स्मॉलेस्ट वन, राइट। चेक, सबसे छोटा सा चेक करो, इससे सब कटेगा कि नहीं? 4 टाइम्स में कटेगा, कट जाएगा, ये कट जाएगा, कट जाएगा, यानी HCF कितना हुआ इसका? 11 है। लेकिन आंसर यहाँ पे नहीं आया अभी तक। आंसर कहाँ आएगा? इन सबको डिवाइड करो, 44 मैंगोज डिवाइडेड बाय HCF प्लस 121 मैंगोज डिवाइडेड बाय HCF प्लस 11 एप्पल्स डिवाइडेड बाय HCF। तो ये कितने में जाएगा? 4, ये कितने में जाएगा? 11, ये कितने में जाएगा? 1, प्लस कर दो सब, 4 and 11 15 and 1 16, आंसर खत्म। D is the correct answer. Option D is the correct answer. Okay, so is हिंदी टूटा फूटा हो ऐसा नहीं, टूटा फूटा हिंदी आ रहा है क्या? हिंदी चलेगा? एटू चैनल की हिंदी रखो नहीं, समझ में आता है क्या सबको? लेकिन टूटा फूटा आएगा, हाँ। असमीज पूरा हिंदी ट्रांसलेट हो गल, ऑटो ट्रांसलेटर लगी गल आज। हिंदी चलेगा? इंग्लिश भी चलेगा? नहीं चलेगा, असमीज ओनली। ओके देन
ओके बीच बीच में हम भी असमीज बीच बीच में हिंदी भी चलेगा असमिया चलेगा बीच बीच में इंग्लिश भी चलेगा ठीक है चलो नेक्स्ट तब मजा आएगा ना नेक्स्ट तो ये सम ऑफ मनी प्लेस एट ए कंपाउंड इंटरेस्ट compounding annually double itself in 10 years find the time it will become 4 times okay কি কৈছা মাক এটা টকা রাইট বার্ষিক চক্রবৃদ্ধি 10 বছৰত ডাবল হৈ যায় রাইট কম্পাউন্ড ইন্টারেস্ট বুজি পায় রাইট খুতৰ ওপৰত খুত সিম্পল ভাষাত ক'ব গ'লে 10 ইয়াৰ্ছত ডাবল হয় 4 গুণ হ'বলৈ কিমান বছৰ লাগিব রাইট 4 বছৰ হ'বলৈ কিমান লাগিব Not inconnected. रे Bluetooth mode. लिखा हुआ है सर जापानीज कहो जापानीज 22টা ল্যাঙ্গুয়েজ লাগে আচ্ছা এটা ঠিক আছে মানে 22টা মানুহ থিয় কৰাই দিম ইয়াতে 22 জনে 22টা ল্যাঙ্গুয়েজ কৈ থাকিব আচ্ছা ये बताओ ये কেনেকৈ সলভ কৰিম আমি কম্পাউন্ড ইন্টারেস্ট বহুত ইজি যদি ডাবলিংৰ দিয়া হয় কম্পাউন্ড ইন্টারেস্ট একেবাৰে পানী যেটো খাও সেটো আমি কঠিন হয় একদম পানী কি কৈছে ডাবল হয় মানে 1 টকা থাকিলে 2 টকা হয় 4 বছৰত রাইট এটো দি আছে ইন সৰি নট 10 ইয়াৰ্ছত 10 ইয়াৰ্ছত আমাক কি কৰিব লাগে যেটো আমাৰ ক্যাপিটাল আছে ইয়াৰ 4 টাইমছ সো ইয়াৰ ডাবল কৰি দিয়া কিমান হৈ গল 4 টাইমছ হৈ গল এটা সোয়া 1 পৰা 4 4 টাইমছ হল নাই ইয়াৰ 10 বছৰ সো ইয়াটো 10 বছৰ 10 + 10 টোটাল 20 ইয়াৰ্স খতম 20 years is the correct answer. Bodo language শিকি লওক bodo language মই শিকিব বিচাৰো কিন্তু নাই নহয় কোনো শিকাবলে চলো নেক্সট এটো বুজি পাইছে ইজি হয় রাইট একৰ পৰা ডাবলৰ পৰা 4 গুণ একদম পানী হয় Okay, a student scores 75% in a test and gets 30 marks more than other student who scored 60%. What is the maximum marks in the test? Okay, so কি কলে এজন ছাত্ৰই পৰীক্ষাত 75% পায় আৰু আনজনে দুটা স্টুডেন্টস আছে ৰাইট স্টুডেন্ট 1 এ 75% পাইছে ৰাইট স্টুডেন্ট 2 এ 65 না 65 না 60% পাইছে ৰাইট তেওঁলোকৰ মাজৰ মাৰ্কৰ ডিফাৰেন্স mark difference kiman 30 marks or difference hoy ase okay so check in percentage of kiman hoy ase percentage difference kiman 60% and 75% difference is 15% tar mane ami kobo pari ki kobo pari that is 15% jeto percentage difference asile etu সমান hobo 30 marks or 30 marks কত আছে প্রশ্নতে দিয়া আছে আমাক কি লাগে what is the maximum mark maximum mark means 100% so 100% বনাই দিয়া 15% যদি 30 হয় তেনহলে 15 2 times of 30 cancel তার মানে 1% এর মান 1% equal to 2 marks আমাক লাগে 100% 100 into 2 200 খতম आंसर কম্পিটিটিভ এক্সামত এনেকে সলভ কৰিব লাগে পাতি সলভ কৰিলে হ'ল আৰু এটো পেন পেপাৰ নহয়কে সলভ হয় Okay, so option number 2 কাৰ আহিছে ধুনিয়া নেক্সট ট্রাই কৰিব তেতিয়া হে आंसर আহিব Okay, simplification ট্রাই কৰক आंसर কি হয় আমি আজি 10টা কোৱেশ্চন কৰিম যেহেতু ম্যাথছৰ 20টা আছে নেক্সটত আৰু 10টা তো এনেকে প্ৰতিদিনত ক্লাसेस আহি থাকিব এতিয়া চেনেল সাবস্ক্ৰাইব কৰিব লগৰীয়া সকলৰ সৈতে শেয়াৰ কৰিব তেতিয়া আৰু ধুনিয়া ক্লাसेस আৰু লেংদি ক্লাसेस আহিব যেহেতু স্টার্টিং সময় হয় ক্লাছৰ সৰি চেনেলৰ সো এটা শর্ট অলপ आधा घंटार क्लासेस থাকিব per classes okay so what is the correct answer 175 72 24 5 so solve কৰক এটো ডাবল ব্র্যাকেট and last divided by 2 আছে question টো ঠিকই আছে সব লাগিব আৰু so 70 পাতি লব লাগিব নে 175 72 divides 24 plus 5 first bracket close 20 second bracket close divides 2 last 2 এর ডিভাইড কৰিলে হল আৰু সিম্পল হয় না 24 এর 3 বাৰত 72 ক্যান্সেল হৈ যায় রাইট 24 এর 3 বাৰত 72 ক্যান্সেল হৈ গল so 175 3 plus 5 so 175 into 3
So 3 5 15 কিমান 525 হৈ গ'ল, right? Isn't it? Yes. Plus 5 কিমান হৈ গ'ল into 20 লাষ্টত 2 টো পিছত চাই ল'ম আমি 550 into 20 divided by 2. So divided by 2 তো যেটো আমাৰ লাষ্টত আছিলে পুরন ইয়াতে আমি ইয়াৰ কাহিনী খতম কৰি দিও ন 2 তলত দি দিয়া খতম কাহিনী হৈ গ'ল 2 10 12 ক্যান্সেল কৰবাত মই বেছিকে লিখিছো নেকি 5500 তো নহব না অপচনত ৰং আছে 5300 নে 5500 Assamese and Boro language content আহিব পাৰে okay 530 5 yeah 525 and 550 কেতিয়া পৰা হয় 530 ঠিক আছে তো হৈ গ'ল 530 into then 5300 এতিয়া এই যদি সলভ আৰু যদি ধুনিয়াকে লিখি লিখি সলভ কৰিব যায় ঢেৰ হৈ যাব কম্পিটিটিভ এক্সামত আমাৰ এইটো দৰকাৰ নাই আমাৰ কারেক্ট আনসার লাগে শর্টত লাগে একেবাৰে কম সময়ত লাগে right yes 520 plus 5 মই 530 লিখিছিলো মিস্টেক হৈছে আৰু এইটো okay after working 8 days Rakhi finds that 10% of the work is completed Rakhiye 8 দিন কাম কৰাৰ পিছত কিমান দিন কাম কৰিছে 8 days কি পালে যে 10% কাম কমপ্লিট হৈছে ওকে the work is এটো হৈ গল Rakhiye 10% কাম সম্পূৰ্ণ কৰিছে তাতে পুনমক নিয়োগ কৰে তাৰ পিছত পুনম আহে Rakhiৰ লগত Rakhiৰ তুলনাত পুনম 20% বেছি দক্ষ মানে Rakhiye 20% বেছি কাম কৰিব পাৰে বা বেছি এফিশিয়েন্ট হয় অধিক এফিশিয়েন্ট হয় তেওঁলোকে বাকি থকা কামখিনি কিমান দিনত সমাপ্ত কৰিব এটা 10% কাম অলৰেডি সমাপ্ত হৈ গল বাকি কিমান আছে 90% কাম বাকি আছে হয় না নাই বাকি থকাখিনি Rakhi আৰু পুনম দুয়ে মিলি কৰিব তো 90% means ইয়াৰ 9 times তাৰ মানে ইয়াৰো 9 times হ'ব লাগিব 72 days কিমান দিন লাগিব 72 days লাগিব কৰিবলৈ যদি Rakhi অকলে কৰে আচ্ছা এতিয়া আমি ইহতৰ এফিশিয়েন্সি লাগে এফিশিয়েন্সি কৰ পৰা ওলাব পাৰি 20% দিয়া আছে রাইট পুনম is who is 20% more efficient than Rakhi so Rakhi and Punam 20% মানে কিমান কোনে কব 1/5 হয় more efficient পাছত এক যোগ 5 and 6 মানে Rakhiৰ efficiency 5 হলে Punamৰ efficiency হ'ব 6 clear okay এটা টোটাল ওয়ার্ক ওলাব পারিনি আমি Rakhiৰ efficiency পাই গলো Rakhiৰ দিন পাই গলো তেনেহলে টোটাল ওয়ার্ক ওলাই যাব এটো অলপ লেংথি কোৱেশ্চন আছিল টোটাল ওয়ার্ক 5 into 72 days 5 into 72 days এটো হৈ গল টোটাল ওয়ার্ক এতি এই টোটাল ওয়ার্ক কোনে কৰিব টোটাল ওয়ার্ক Rakhi আৰু পুনমে মিলি কৰিব তো টাইম কিমান লাগিব তেতিয়া টোটাল ওয়ার্ক তো চাও কিমান হয় এটো পূৰণ কৰিলে কিমান হ'ব 360 360 আৰু কোনে কৰিব Rakhi আৰু পুনম 5 plus 6 Rakhi plus পুনম তো হৈ গল 360 by 11 এটো চাগে অপচন দিছে নেকি হয় অপচন বি ইজ কারেক্ট রিস্টার্ট সিরিজ কৰিব না এটোৰ পিছত আজি নকৰো অহাকালি কৰিম আজি অলৰেডি টায়াৰ্ড হৈ আছো okay clear next etu lengthy question disile time consume kora bole right eta duta question aneke rakhiboy jeto time khabo mane question easy hobo dekhote easy hoy korute easy hoy jodi practice kore kintu time khabo eta duta question ami skip koribo pari dorkar nai no atai gita attempt korar ki dorkar ase eta question skip kori 20 tar bhitor 19 টা kore dilo selection hoy jabo eta question e tough rakhe maximum time selling price of an article is 5175 25% discount offered right so কোনো এটা বস্তু 25% discount দিয়া হৈছে discount দিয়াৰ পিছত 5175 টকাত বস্তুটো বিক্ৰী হৈছে তেনেহলে বস্তুটোৰ দাম কিমান আছিল কেনকে কৰিব কেসে কৰোগে 25% discount দিছে right তাৰ মানে কিমানত বিক্ৰী হৈছে 75% ত বিক্ৰী হৈছে 25% যদি ডিসকাউন্ট দি দিছে তার মানে sold at 75% of mark price 75% বিক্রি হ'ব লাগিব
এটা চেক কৰা কোনটো 75% 5175 হয় খতম এটা 75% মই কি শিকাইছিলো ৰাইট 75% থাকিলে পাৰ্চেন্ট আৰু দুটা শূন্য আমি কেনসেল আউট কৰি চেক কৰিব পাৰি পাৰ্চেন্টৰ লগত ইয়াৰ পৰা ওলাব ন কেনেকৈ ওলাব লাগিব আমি মানে এটা এটাকে চেক কৰিব লাগিব 75% ইনটু 6900 এনেকৈ কৰিব লাগিব percentage and 00 cancel 75 into 69 5 5 9 45 45 এককৰ ঘৰত ইউনিটস প্লেসত 5 আছে তো ঠিক আছে এটো চান্স হ'ব পাৰে নেক্সট চেক কৰক ইউনিট ডিজিট চেক কৰক 5 and 5 25 তো এটোৰ ইউনিট ডিজিট 5 দি আছে 5 and 6 ইউনিট ডিজিট 30 এটো आंसर হ'বই নোৱাৰে 5 and 0 এটো आंसर হ'বই নোৱাৰে সো আইদাৰ 1 or 2 आंसर তো এটা চেক কৰক 75 into 70 70 into 70 কৰিলে কিমান হ'ব 4900 right so answer is near about 5175 51490 51 so option 1 is the correct answer check কৰি লোৱা option 1 is the correct answer okay option number A is the correct answer simple for 25% discount দিয়াৰ পিছত ইমানত বিক্ৰী হৈছে তাৰ মানে এই যিবিলাক নাম্বাৰ দিয়া আছে তাৰ পৰা 75% ওলাই চেক কৰি দিয়া হৈ গল R can do a work in 90 days R 90 দিনত কাম কৰিব পাৰে what percent of work of the total work can be done by R in 45 days R যিকোনো এটা কাম 90 দিনত সমাপ্ত কৰিব পাৰে ওকে সো যদি R কামটো যদি এই কামটো 45 days কৰে তেন্তে কিমান কাম সমাপ্ত হ'ব days আধা হৈ গৈছে days half হৈ গল না 90 এর half 45 তেনেহলে সময়ও কিমান হৈ যাব কিমান কম লাগিব 50% হৈ গল 50% কাম সমাপ্ত হ'ব 45 days ত 90 days or half 45 days কামও 50% আধা হৈ যাব আজি ইমান স্টুডেন্টস কম কিয় কাৰণ এসএসসি ক্লাস হয় না এটো এসএসসি জিডি বহুতে এপ্লাই কৰা নাই তো সেই কাৰণে बहुते ना जाने নহয় शेयर কৰিব লাগিব সেই কাৰণে शेयर तो करो तुम लोग एक बार पता तो चले कहां पे क्लास हो रहा है ये मेन चैनल নহয় না এই কাৰণে ओके डन 10টা क्वेश्चन क्लास 1 সমাপ্ত क्लास 2 কিমান क्लास 2 ৰ কাৰণে আমি টাৰ্গেট ৰাখো এটা মিনিমাম লাইকস কিমান 100 লাইকস কমপ্লিট হলে আমি পার্ট 2 অতি সোনকালে লৈ আহিম তো 100 লাইকসৰ only 100 লাইকসৰ টাৰ্গেট 100টা লাইকস লগতে শেয়ার আৰু 100টা শেয়ার চাকৰি পাইলো তাৰ পিছত শেয়াৰ কৰিম আচ্ছা হিংসা হা 45 by 90 into 100 50% দৰকাৰ কি আছে 90 ৰ আধা কিমান 45 হৈ গল 50% आंसर সিম্পল ডিজিটাল সাম ইউনিট ডিজিট হেবোৰ শিকাম কিন্তু শেয়াৰ কৰিব লাগিব বহুত বস্তু শিকাব লগা আছে शेयर ही नहीं करते आमार অসমৰ ল'ৰা ছোৱালী কি হয় বেলেগৰ টিচাৰ্স বা বহুত সাপোর্ট কৰিব বাহিৰৰ টিচাৰ অসমৰ টিচাৰ্সক সাপোর্ট নকৰে সো সেই কাৰণে অসমৰ টিচাৰবোৰ কেতিয়াবা পঢ়াব নিবিচাৰে ইমান ধুনীয়াকে ওকে সো থ্যাংক ইউ एवरीवन ইয়াতে সামৰিছো অহা ক্লাছত আমি লগ পাম টিল দেন প্ৰেক্টিস কৰক কোৱেশ্চনবোৰ লিখি লব এনেকৈ আমি শিফট ওয়াইজ ডিসকাশন কৰি যাম CDB ক্লাস লাগে মই শেয়ার কৰিছো থ্যাংক ইউ সঞ্জয় আপোনাক বাদে বাকি বিলাক বেপাৰী নালাগে ওকে দে থ্যাংক ইউ एवरीवन সামৰিছো লগ পাম আৰু শেয়ার কৰি দিয়া চেনেলটো যেহেতু নতুন চেনেল হয় যাবাকে শেয়ার কৰক